নমস্কাৰ গাঁওচৰ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিলে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন বিধায়ক মিছন ৰঞ্জন দাসে আজি দিশপুৰত কেইবাগৰাকীও বিজেপি নেতাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিছে প্ৰাৰ্থীসকলৰ গৰমৰ দিন আৰু চৌব্বিছ চনৰ গৰমৰ দিন মানুহে কম্পেয়াৰ কৰে যোৱা মাহৰ লগত সেইকাৰণে যিমানকেইটা এইকেইদিন এ পি ডি চি এলে হোৱাটছআপত ৰিপ্লাই দি আছে ছ'চিয়েল মিডিয়াত আপোনালোকে ৰিপ্লাইটো চাব এ পি ডি চি এলে লিখি দিছে যে তেইছ চনৰ আগষ্ট মাহতো জুলাই মাহত আপোনাৰ ইমানেই বিল আছিলে তেতিয়া মানুহকেইজনে উত্তৰ দিছে যে ইয়েছ উই এগ্ৰি সেইকাৰণে যাৰ যাৰ সন্দেহ আছে মই কাকো মই নকওঁ যে মই ভাল স্মাৰ্ট মিটাৰ ভাল কিন্তু পৰীক্ষা কৰাত কি আপত্তি আছে ঘৰত এটা স্মাৰ্ট মিটাৰ লগাই লওক এটা মেনুৱেল মিটাৰ লগাই লওক দুইটা মিটাৰৰ ৰিডিং এক তাৰিখে লগালে অহা এক তাৰিখে ওলাই যাব তেতিয়া গম পাব কিন্তু স্মাৰ্ট মিটাৰ থকাৰ কাৰণে মানুহৰ বিলটো কমিব পাৰে দৰকাৰ নহ'লে লাইটটো বন্ধ কৰে কাৰণ মিটাৰত দেখি থাকে মেনুৱেল মিটাৰ নাৰাখিলে লাইটটো বন্ধ নকৰে সেইকাৰণে অসমত ইলেক্ট্ৰিচিটি কনজামশ্যনটো স্মাৰ্ট মিটাৰ হোৱাৰ পিছত কমিছে সেইকাৰণে আপোনালোকে ইয়াত একো এইটো ইছ্যু কৰিব নালাগে ধুনীয়াকৈ আপোনালোকৰ ঘৰত এ চি বিৰ খৰচত প্ৰত্যেকজন বাতৰি কাকত আৰু প্ৰত্যেকটো টিভি চেনেলৰ এজন এজন সাংবাদিকৰ ঘৰত লগত এটা স্মাৰ্ট মিটাৰ লগত এটা মেনুৱেল মিটাৰ আমি লগাই দিম যদি ৰিডিঙত গণ্ডগোল হয় আপোনালোকে ক'ব নহয় মই এইবিলাক কথালৈ আমি তামাচা ফুটিলৈকে যাব নালাগে তেতিয়া বস্তুটো লুজ হৈ যায় আমি লুজ কৰিব নালাগে এইটো এটা ছিৰিয়াছ বিষয় স্মাৰ্ট মিটাৰটো এটা ছিৰিয়াছ বিষয় কাৰণ আপোনালোকেও নিউজ কৰে স্মাৰ্ট মিটাৰ বেয়া বুলি সেইকাৰণে মই আপোনালোকে যাতে ভাল কৰি নিউজ কৰিব পাৰে তাৰ কাৰণে আপোনালোককে মই এটা প্ৰস্তাৱ দিছোঁ যে স্মাৰ্ট মিটাৰটো একেলগে লগাই লওক মেনুৱেল মিটাৰটো একেলগে লগাই লওক ৰিডিংটো আপোনালোকে লৈ ল'ব তেতিয়া নিউজ কৰিবও ভাল হ'ব পাব হয় নহয় কাৰণ স্মাৰ্ট মিটাৰত যদি বিল বেছি হয় এ চি বিটো ইনকামটো বাঢ়িব লাগিব দাখিল কৰা হৈছে ৰাজ্যসভা দুখন আসনৰ বাবে আমাৰ দুয়োগৰাকী বহু জ্যেষ্ঠ নেতা যিসকলৰ মহান প্ৰচেষ্টাত ভাৰতীয় জনতা পাৰ্টীয়ে আজি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছে আৰু ৰাইজৰ আশীৰ্বাদতেই আমি দুবাৰকৈ ৰাজ্য চৰকাৰ গঠন কৰাৰ আজি আশীৰ্বাদ বুটলিবলৈ সক্ষম হৈছোঁ বা ৰাইজে সহযোগিতা আগবঢ়োৱাৰ বাবে এইবিলাক সম্ভৱ হৈছে ৰামেশ্বৰ তেলী ডাঙৰীয়া মিছন ৰঞ্জন দাস ডাঙৰীয়া দুয়োগৰাকী জ্যেষ্ঠ নেতা দুয়োগৰাকীয়ে বহু কষ্ট স্বীকাৰ কৰি ভাৰতীয় জনতা পাৰ্টীক আজি শক্তিশালী কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়াইছে মই দুয়োগৰাকীকে শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক দিনত তেখেতসকলৰ নিশ্চিতভাৱে ৰাজ্যসভাত সদস্য হিচাপে দুয়োগৰাকী নিষ্ঠাৰে কাম কৰিব আৰু অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে উল্লেখযোগ্য অৱদান আগবঢ়াব দিশপুৰত মনোনয়ন দাখিল কৰিলে দুয়োগৰাকী নেতাই তাৰপিছত আমি মন্তব্য কৰিছে তেওঁলোকক শুভেচ্ছা জনাইছে সৰ্বানন্দ সোণোৱালে ৰাজ্যসভা নিৰ্বাচনত মনোনয়ন দাখিল কৰিছে দুগৰাকী প্ৰাৰ্থীয়ে ৰামেশ্বৰ তেলীয়ে মনোনয়ন ইতিমধ্যে দাখিল কৰিছে আৰু প্ৰাক্তন বিধায়ক মিছন ৰঞ্জন দাসে দাখিল কৰিছে মনোনয়ন পত্ৰ ৰাজ্যৰ স্মাৰ্ট মিটাৰৰ লুণ্ঠন অব্যাহত থকাৰ সময়তে সাংবাদিকৰ সন্মুখীন হোৱাৰ সাহস নাপালে শক্তিমন্ত্ৰী নন্দিতা গাৰ্লুছাই সাংবাদিকৰ প্ৰশ্নৰ সন্মুখীন হোৱাৰ ভয়ত লৰালৰিকৈ আঁতৰি গ'ল শক্তিমন্ত্ৰীগৰাকী ইফালে ৰহা স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে আছু আৰু তিৱা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰীয়ে বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত তলা মাৰি স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবী প্ৰতিবাদকাৰীয়ে হাতে হাতে প্লে কাৰ্ড পতাকা লৈ অসম চৰকাৰ হাই হাই স্মাৰ্ট মিটাৰ ডকাইতি বন্ধ কৰক আদি শ্লোগান দি উত্তাল কৰি তুলিছে বিদ্যুৎ বিভাগৰ কাৰ্যালয় ইপিনে প্ৰতিবাদস্থলীত আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে আগবঢ়াইছো ভাস্কৰ শইকীয়াৰ এক বিশেষ প্ৰতিবেদন
স্মার্ট মিটারক লৈ খবরতে বর্তমান প্রতিক্রিয়া সৃষ্টি হয়েছে। মই বর্তমান উপস্থিত আছো রহাত, আর রহাত আজি রহা আঞ্চলিক ছাত্র সন্থা আর তিওয়া আঞ্চলিক ছাত্র সন্থায় এক প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, আর যেহেতু স্মার্ট মিটার বিরুদ্ধে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, মই ইয়ার সামগ্রিক পরিবেশ মোট সতীর্থক দেখাবলে অনুরোধ জানাই। যেহেতু স্মার্ট মিটার যে বিল, সেই বিলে বর্তমান সাধারণ জনতাক জলক হয়েছে, আর তার পরিপ্রেক্ষিত এনেদরে দেখবলে পাওয়া গেছে রহা আঞ্চলিক ছাত্র সন্থা আর তিওয়া ছাত্র সন্থা রাজপথলে উলাই আহিছে, আর উলাই আহি এনেদরে প্রতিবাদী কার্যসূচীত অংশগ্রহণ করেছে। মুখ্যমন্ত্রী ডাঙরিয়া কালি একটা বক্তব্য দিছে যে স্মার্ট মিটার বলে ভাল হে বলে কইছে, কি বুঝি পাব মুখ্যমন্ত্রী যে বুঝি তো নাপায়, আমার নিচল দুখিয়া মানুষখিনিয়ে গম পাব স্মার্ট মিটার কেন ক্ষতি করে আছে। এমাহত আগত চিফ মিনিষ্টার এটা কথা কৈছে যে ইয়াৰ যোৱা মাহত ইয়াৰ আগৰ মাহত কেনেকৈ আমি মিটাৰ বোলে বিল এতিয়া কম হৈ আছে স্মাৰ্ট মিটাৰ লগাওঁতে, এইটো সম্ভৱ নেকি? এমাহত এতিয়া 45,000 টকা আহিছে, আগততো 900 টকা আহে, এতিয়া আহে 45,000 টকা। এইটো অতি শীঘ্ৰে আমি বন্ধ কৰিব দিছোঁ, ইয়াত কোনো যাতে স্মাৰ্ট মিটাৰ লগাব দিয়া নহ'ব। চহৰ অঞ্চলৰ পিছতে এতিয়া গ্ৰামাঞ্চলত স্মাৰ্ট মিটাৰ স্থাপন কৰা হ'ব, এতিয়া আমি বন্ধ কৰিম, আমি গোটেই ৰাইজক জনাই দিম যে স্মাৰ্ট মিটাৰ লগোৱা বন্ধ কৰিম আমি। এই মুহূর্তে আর ছাত্র সন্থার সম্পাদক আছে, মই তেওঁৰ লগত পুনে পুনে কথা পাতিম। না, সিধা কথা, তেওঁলোকৰ স্মার্ট মিটাৰত বিসংগতি আছে, আপোনাৰ দুগুণ তিনিগুণ বৃদ্ধি হৈছে। আজি ৰাজহুৱাভাৱে ঘোষণা কৰিছো, আছো আছে, তিৱা ছাত্র সন্থাতে কুচৰাজ মংখী আছে, তাৰ এখন ছাত্র সন্থা আছে, ৰাজহুৱা ঘোষণা, কোনো গাঁৱত স্মার্ট মিটাৰ এওঁলোকে লগাব নোৱাৰিব, বিসংগতিপূর্ণ। রাইজক ডকাইতি হব নিদিওঁ, রাইজক তেওঁলোকে দেখা দেখি ডকাইতি কৰি আছে। আপোনাৰ চাওক, যোৱা মাহত যদি 700 টকা ভৰিছে, পিছৰ মাহত 1400 টকা কেনেকৈ হয়? 400 টকা 300 টকা হে এই মাহত বিল গৈছে, ইছৰিটা নহয় কিন্তু পুৰণা মিটাৰ, তাত গৈছে 800-900 টকা। আৰু স্মাৰ্ট মিটাৰ কথাটো সকলোৱে জানে, শিকাব নতুনকৈ শিকাব নালাগে, কাকো ক'ব নালাগে। পুৰণাটো যিবিলাকৰ এতিয়া ইছৰি মিটাৰ নাই, তেখেতলোকৰ ঘৰলৈ কিন্তু বেছি বেছি মাছৰ পুতেছে, সেইটোৱে। তিৱা ছাত্র সন্থার বিষয়ে তেওঁলোকে কৈছে যে স্মার্ট মিটার বন্ধ করব লাগিব, নহলে তলা বন্ধ কার্যসূচী রূপায়ণ করবে। আর দেখিছে রহার বিদ্যুৎ বিভাগের কার্যালয় আছে, তাত তলা ওলমাই দিছে, আর এয়া যে সামগ্রিক পরিবেশ, ইয়ার সামগ্রিক পরিবেশ মই দেখালো, ইতিমধ্যে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে তেওঁলোকে। আর ইয়া এটাই কথা, স্মার্ট মিটার তেওঁলোকে বন্ধ করব লাগিব, নহলে পরবর্তী সময় তেওঁলোকে আরো তীব্র আন্দোলন গড়ি তুলিব। ইফালে স্মার্ট মিটার বিরুদ্ধে দবকা শক্তি বিভাগের কার্যালয় ঘেরাও করেছে, প্রতিবাদ সাব্যস্ত করেছে প্রতিবাদকারীসকলে। শীঘ্রে স্মার্ট মিটার বন্ধ করার দাবিত পথ অবরোধ করে সরকার বিরোধী স্লোগানের পরিবেশ উত্তাল করে তুলিছে একাংশ দল সংগঠনে। প্রতিবাদের ফলত রাজপথত তীব্র যান জটর সৃষ্টি হওয়া দেখবলে পাওয়া গেছে। এই সন্দর্ভত আব্দুল হাকিমর এক বিশেষ প্রতিবেদন। স্মার্ট মিটারের বিরুদ্ধে ডবকাত উত্তাল প্রতিবাদ সাব্যস্ত করেছে একাংশ দল সংগঠন আর ছাত্র সমাজে, আর ডবকা বিদ্যুৎ বিভাগের কার্যালয় ঘেরাও করে এইদরে প্রতিবাদ করা দেখা গেছে। এয়া সহদুই ক্যামেরা পার্সন অনুরোধ জানাইছো, এয়া দেখিছে গড়কাপ্তানি রাস্তা ইতিমধ্যে আবদ্ধ হয়ে পড়েছে, আর এইদরে প্রতিবাদ করা দেখা গেছে একাংশ দল সংগঠন তথা ছাত্র সমাজে। আর তেওঁৰপৰা পোনে পোনে জানিব বিচাৰিম কি কব। হয়, আসলতে দেখা গেছে যে সমগ্র রাজ্যখনত বিদ্যুৎ বিভাগ এক লুণ্ঠন রাজত পরিণত হয়েছে। খাতি খুয়া অসমীয়া মানুষে সরকারখনক কর্কটাল দিতে দিতে একেবারে শেষত স্মার্ট মিটার নামতো কর্কটাল আর বিল অধিক লব বিচারিছে। গতি আমি বিচারিছো, আমার পুরনি মিটার যদি 10 টাকা আইছিলে, তেতিয়া আজির দিনত 100 টাকা আছে, অর্থাৎ 3 গুণ 4 গুণকে। গতি এই যুদ্ধ স্মার্ট মিটার আছে, কোনোবা বহিরাগত কোম্পানির হতুয়াই অসম সরকারে আমার যে লুণ্ঠন রাজ করব বিচারিছে, তার বিরুদ্ধে আমি আজি প্রতিবাদী কার্যসূচী হাতত লৈছো। আমি এটাই কথা কব বিচারিছো অসম সরকারের মাননীয় মন্ত্রী নন্দিতা গালুসাক, যে এই স্মার্ট মিটারে যে লুণ্ঠন চলাব বিচারিছে, ইয়ার সর্বসাধারণ রাইজ ওলাই আছে, সর্বসাধারণ রাইজে এই স্মার্ট মিটারের বিরোধিতা করেছে। আমি এটা বস্তু বিচার, আগত যে আমার মিটার আসে, আমি আগত যে বিদ্যুতের মাচল পরিশোধ করেছিল, একদরে আমি করব বিচার, ইয়াত 3 গুণ 4 গুণ করে লুণ্ঠন করবর কারণে তোলকে যে প্রসেস কইছে, ইয়াত তোলকে অতি শীঘ্রে বন্ধ করলে আমি ইয়াতক ডর প্রতিবাদী কার্যসূচী গ্রহণ করি। হুঁশিয়ার হুঁশিয়ার হুঁশিয়ার, শক্তি বিভাগ কাম নাই।
স্মার্ট মিটারক লৈ এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰীসকলে বিভিন্ন ঠাইত আজি দেখিব পোৱা গৈছে প্ৰতিবাদ শিৱসাগৰৰ ডিমটো শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ক্ষোভিত জনতাই ঘেৰাও কৰিছে ডিমো বিদ্যুৎ উপসংবদ্ধ কাৰ্যালয় শক্তি বিভাগে অস্বাভাৱিকভাৱে বিদ্যুৎ মাচুল বৃদ্ধি কৰা আৰু স্মার্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে শিৱসাগৰতো কেইবাটাও দল সংগঠনৰ সহযোগত সহস্ৰাধিক জনতাই ঘেৰাও কৰিছে ডিমো বিদ্যুৎ উপসংবদ্ধ কাৰ্যালয় প্ৰতিবাদৰ সময়ত উত্তপ্ত হৈ পৰে পৰিস্থিতি ডিমো আৰক্ষীয়ে বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ প্ৰৱেশদ্বাৰ বন্ধ কৰি দিছিল যদিও প্ৰতিবাদকাৰীয়ে আৰক্ষী বেহু ভাঙি কাৰ্যালয়ৰ ভিতৰতে প্ৰৱেশ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ডিমোস্থিত যিটো শক্তি বিভাগৰ যি উপসংমণ্ডল কাৰ্যালয় আছে কাৰ্যালয়টো আমি ঘেৰাও আজি কৰিছোঁ আৰু আজি ঘেৰাও কৰি পেলাই আমি এটা কথা খুব স্পষ্টভাৱে জনাব বিচাৰিছোঁ যে এই যিখন বিজেপি চৰকাৰ এই চৰকাৰখন যে বনিয়াৰ চৰকাৰ এইখন যে এখন কৰ্পৰেট চৰকাৰ সেই কথাটো ইতিমধ্যে প্ৰতিপন্ন হৈ গৈছে কাৰণ আমাৰ যিসকল থলুৱা জনসাধাৰণ আছে এই আধুনিকৰণ কৰাৰ নামত যি স্মাৰ্ট মিটাৰ স্থাপন কৰি আগতে যি 200-300 বিল আহিছিলে সেই সৰ্বসাধাৰণ ৰাইজৰ আজি 1200 পৰা 2000 বিল আহিছে আৰু আমি যেতিয়াই এই পিডিচিএল কাৰ্যালয় বিষয়ববীয়া সকলক এই কথা সোধোঁ যে এনে অস্বাভাৱিক বিল কিয় বৃদ্ধি পাইছে তেওঁলোকৰ হাতত কোনো উত্তৰ নাথাকে গতিকে এই এ পি ডি চি এলৰ এই কাৰ্যালয়টো আচলতে আমি আজি ঘেৰাও কৰিবলৈ এটা কথা পুনৰবাৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অসমত কোনোবা শক্তিমন্ত্ৰী আছেনে নাই আমি নন্দিতা গাঁৱলৈ প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ তেখেতে নিমাতি গণ্য হয় তেখেতে ভূমিকা গ্ৰহণ কৰি আছে গোটেই চাৰিওফালে বিদ্যুতৰ অনিয়মীয়া ব্যৱস্থাৰ মাজত মাধমাৰ সোধাই পেলাই 2000-3000-7000 বিল আহিছে আমি ক'ৰ পৰা দিম এই বিলসমূহ ইফালে এ পি ডি চি এলৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কলিয়াবৰতো মহিলাসকল ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ পূৰ্বতকৈ দুগুণ বিল অহাৰ অভিযোগ ভুক্তভোগী গ্ৰাহকৰ পূৰ্বৰ ডিজিটেল মিটাৰত অহা অধিক বিলে গ্ৰাহকৰ মূৰত মাধবাৰ সোধোৱাৰ পিছত এতিয়া স্মাৰ্ট মিটাৰৰ জৰিয়তে অধিক ধন সৰু কৰাৰ অভিযোগ কৰিছে গ্ৰাহকসকলে আৰু এই অভিযোগ লৈ এ পি ডি চি এলৰ কলিয়াবৰৰ উপসংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয়ত কলিয়াবৰৰ মিৰি ভেটিৰ মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ আৰু এই সন্দৰ্ভত দিবাকৰ দাসৰ বিশেষ প্ৰতিবেদন নিশ্চয়কৈ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে কলিয়াবৰটো একেই পৰিৱেশ আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ এইসকল মহিলা আহি কলিয়াবৰ বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয়ত আহি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে কিয়নো স্মাৰ্ট মিটাৰৰ যি বিদ্যুতৰ নিৰিখ পূৰ্বতকৈ দুগুণ হোৱাৰ অভিযোগ উঠিছে আৰু স্মাৰ্ট মিটাৰে জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক কিয়নো হাজিৰা কৰাৰ পৰা ধৰি সৰু সৰু গোটেইখিনি স্মাৰ্ট মিটাৰৰ যি নিৰিখত বিদ্যুৎ মাচুল দিবলৈ অসমৰ্থ হৈছে আমি এই দৃশ্য দেখুৱাই আছোঁ এ পি ডি চি এলৰ কলিয়াবৰ উপসংমণ্ডলৰ কাৰ্যালয়ত এইসকল মহিলা মিৰি ভেটিৰ এইসকল মহিলা ওলাই আহিছে আৰু তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে স্মাৰ্ট মিটাৰ নলগাবলৈ আহ্বান জনাইছে আৰু পুৰণা মিটাৰ বাহাল ৰাখিবলৈ আহ্বান জনাইছে আৰু আমি এই দৃশ্য দেখুৱাই আছোঁ কলিয়াবৰ এ পি ডি চি এলৰ কাৰ্যালয় যিহেতু আপোনালোকে আজি প্ৰতিবাদ কৰিবলৈ আহিছে কিহৰ কাৰণে আহিছে আমি আহিছোঁ পুৰণা যিটো মিটাৰ আমাৰ সেইটোৰ ঠাইত এতিয়া যি নতুন মিটাৰ দিবলৈ ধৰিছে স্মাৰ্ট মিটাৰ সেইটো আমাক নালাগে কাৰণ স্মাৰ্ট মিটাৰে ইমান স্মাৰ্ট বিল দেখুৱায় যে আমাৰ নিচিনা জনসাধাৰণে ইয়াত আমি মানে দিব নোৱাৰিম আৰু আমাৰ যিটো মিটাৰ আছিলে সেইটো প্ৰথম যিখন বিল দিয়ে সেই বিলখন দিয়াৰ পিছত 20 দিনমানৰ পিছত আমি দিবলৈ কয় আমাক বিলটো তেতিয়া আমি সকলোৱে ধুনীয়াকৈ বিলটো দিব পাৰোঁ আৰু এইটো যেতিয়া মাইনাছ কৰি পেলাই লাইটৰ বিলটো দিব আমি পটককৈ ভৰাই ল'ব নোৱাৰোঁ আমাৰ পঢ়া শুনা ল'ৰা ছোৱালী আছে আমি আন্ধাৰত ল'ৰা ছোৱালী পঢ়াম নেকি চবৰেতো ইনভাৰ্টাৰ নাথাকে গতিকে আমাৰ পুৰণা মিটাৰ যিটো আছে আমাক সেইটো মিটাৰে লাগে আমি সেইটোকে দিবলৈ চৰকাৰৰ ওপৰত ওচৰত আমি অনুৰোধ জনাইছোঁ স্মাৰ্ট মিটাৰ বিল দিবলৈ সবৰে হাতত কিন্তু স্মাৰ্ট ফোন এটাও লাগিব হাজিৰা কৰা লোকৰ স্মাৰ্ট ফোন থাকে জানো নাথাকে আমাক স্মাৰ্ট মিটাৰ নালাগে আমি বৰ্তমান যিটো মিটাৰ ব্যৱহাৰ কৰি আছোঁ সেই মিটাৰটো আমাক লাগিব বিনিময়ত আমাক যদি কিবা কাৰণত তেওঁলোকে লগাবলৈও আহে আমি আমাৰ বাউণ্ডেৰীত সোমাবলৈ নিদিওঁ আমাক স্মাৰ্ট মিটাৰটো কেতিয়াওৱেই নালাগে যিহেতু আমাৰ পঢ়া শুনা ল'ৰা ছোৱালীৰপৰা আদি কৰি সকলোৰে ঘৰত ইনভাৰ্টাৰ নাই গতিকে আমি যিটো মিটাৰ ব্যৱহাৰ কৰি আছোঁ আমাক বিল দিবলৈ যাওঁতে আমি গম পাওঁ যে যিটো তাৰিখত বিল দিব আমাক 20 দিনৰ আগতে জাননী দিয়ে গতিকে সেই বিলটো আমি গোটাব পাৰোঁ গোটাবলৈ আমাৰ অসুবিধা নহয় গতিকে স্মাৰ্ট মিটাৰ যেতিয়া ব্যৱহাৰ হ'ব আমাক স্মাৰ্ট ফোন এটাও লাগিব গতিকে আমাৰ হাতত স্মাৰ্ট সকলোৰে স্মাৰ্টফোন নাই গতিকে সেই বিষয়ত আমি অৱগত কৰিছোঁ যে আমাক কেতিয়াও স্মাৰ্ট মিটাৰ নালাগে আমাৰ বৰ্তমান যিটো মিটাৰ আছে সেই মিটাৰটোহে আমাক লাগে নিশ্চয়কৈ এনেদৰে দেখা গৈছে কলিয়াবৰত এইসকল মহিলা আহি এ পি ডি চি এলৰ কাৰ্যালয়ত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু স্মাৰ্ট মিটাৰৰ বিৰোধিতাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকক স্মাৰ্ট মিটাৰ নালাগে পূৰ্বৰ যি মিটাৰ আছিলে সেই মিটাৰ বাহাল ৰাখিবলৈ তেওঁলোকে দাবী জনাইছে
এনেদরে দেখা গেছে স্মার্ট মিটার বিরুদ্ধে এটা প্রতিবাদ আহিছো পরবর্তী খবরলৈ দেরগাঁও বেজগাঁওত বাঘৰ আতংক মঙ্গলবাৰে বেজগাঁওৰ পানী যোগান আসনির কোঠাত শুই থকা অবস্থা স্থানীয় রাইজে প্রত্যক্ষ করে এটা ঢেকিয়া পটিয়া বাঘ ঘটনা সন্দর্ভত বন বিভাগক খবর দিয়াত উপস্থিত হয়ে বাঘটুক বিচার খোঁচার করে বন বিভাগের লোকে কেবল দুই যাই গুলি ফুটায় বাঘ নথকার কথা সদরি করে তারপর বন বিভাগে কিন্তু পুনের সন্ধ্যা সেই বাঘটুকে একে ঠাইতে প্রত্যক্ষ করে গাঁওবাসী আর তার পাছতে বন বিভাগের বিরুদ্ধে ক্ষুব্ধ হয়ে পড়ে স্থানীয় বাসিন্দা বাঘ থকার পিছতো নাই বলে মিছা আশ্রয় লওয়ার অভিযোগ তুলি তীব্র ভাষায় গরিহণা দিয়ে বন বিভাগ লক্ষিমপুরের বিহপুরিয়ার রঞ্জিত হোটেলত চাহ আর রসগোল্লার সাদ ললে সাংসদ গৌরব গগৈ কচুরির সাদ ললে সাংসদ গৰাকীয়ে খোৱা বোৱাত কোনো বাজ বিচার নাই বলে মন্তব্য করে গৌরব গগৈ এনেদরে চাহ খালে আনহাতে কংগ্রেস দল সন্দর্ভত প্রতিক্রিয়া প্রকাশ করে সাংসদ গৰাকীয়ে বিভিন্ন কথার আলোচনার মাজতে চাহরও সাদ ললে গৌরব গগৈ এয়া খোৱা বোৱাত কোনো বাজ বিচার নাই বলে মন্তব্য করে রঞ্জিত হোটেলর চাহর জুটি ললে গৌরব গগৈ রসগোল্লার সঙ্গে কচুরি আর চাহর জুটি ললে এনেদরে সাংসদ গৰাকীয়ে আগবাইছো সঞ্জীব লাহনের এক বিশেষ প্রতিবেদন লখিমপুর জেলার বিহপুরিয়ার রঞ্জিত হোটেল একেবারে সাধারণ হোটেল এখনত সাংসদ গৌরব গগৈ চাহ খালে আর আমি লগ পালো অসম্বিতে কোনো ধরনের ইয়াত দলীয় কোনো কার্যসূচী লই অহা নাই সাধারণভাবে আইসে ঘুরবলে আর মনের কথা পাতবলে যত্ন করি এখন একেবারে পুরনি হোটেল রঞ্জিত হোটেল ইয়াতে চাহ কাপ খালে দেখিল কেনেকে পছন্দ করলে এখন হোটেল মোক স্থানীয় মানুষে কলে মো কলো আটাইতকৈ এটা ভাল যত আমার মানে মানুষের স্মৃতি জড়িত হয়ে আছে তাত এনেকা ঠাইত মোক লৈ যোৱা আর মই চাহ খাবলে বিচাৰো তেওঁলোকে মোক রঞ্জিত হোটেলের কথা কলে আর সঁচাকৈ ইয়াত বহি আমার কি কয় আমার কচুরি আর আমার মিঠার রসগোল্লা খাই সঁচাকে খুব ভাল বেলেগ ধরনের ইয়াত সোৱাদ এটা আছে আর ইয়াত আহি ভাল পাইছো আর এনেকুৱা আমার অসমৰ প্রত্যেক জিলার প্রত্যেক নগরের এনেকুৱা সুন্দর সুন্দর আমার এনেকুৱা চাহ দোকান আছে যত বহুত মানুষের স্মৃতি জখলবন্ধাটো যা সকলে জানে ময়ো ভাবো যত ময়ো নিজের ইচ্ছা যে যতে মই যাও স্থানীয় মানে চাহ দোকানত এবার সোমাবলে মোৰ এটা হেঁপাহ থাকে অকণমান ৰাজনীতি কথা পাতো এতিয়া ধৰক 26 সমাগত মই পোনপটীয়া প্রশ্ন মোৰ এইটোৱে যে কংগ্রেসের বা বিজেপিত যিসকলে দবদবাই থাকিলে আকৌ দেখিছো কিছু ঘুরি আহিছে 26ত তেওঁলোকৰ প্রতি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব বা তেওঁলোকৰ প্রতি কেনেকুৱা ধৰণৰ আচৰণ কংগ্রেসে কৰিব বা তেওঁলোকৰ কাৰণে ৰঙাদলিছে পাৰি দিয়া হ'বনে সব প্ৰথমে আমাক বুজিব লাগিব যে কিমান পৰিৱৰ্তন হৈছে লোকসভা নির্বাচন আগতে মানুহে আমার দল এৰি বিজেপি দলটুক যোগদান কৰিছে এটা লোকসভা নির্বাচনের পিছত গোটে ভারতের ঢৌটো দেখা পায় ভিতর সেই পরিবেশটা বুঝি পায় এটা মানুষে এতিয়ারপরা বিজেপি দল এৰি আমার দলটুক যোগদান কৰিছে তো সেইটোৱে পরবর্তী সময় যে রাইজে আমাক বিচাৰিছে তাৰে এটা ইঙ্গিত আর এতিয়ারপরা মই রাইজর মুখে মুখে শুনিছো যে আহাবার তেওঁলোকে আমার কংগ্রেসের নেতৃত্ব সরকার বিচাৰে যিসকল বিজেপি নেতা আকৌ আহিব মানে কংগ্রেসই আছিলে বিজেপিলে গেল আকৌ কংগ্রেসলে আহিব তেওঁলোকৰ কাৰণে দুৱাৰ খোলা আছে নে আপোনাৰ মুখত ইয়াৰ পূৰ্বে যে কিছু কিছু কাৰণে দুৱাৰ খোলা নাথাকিবও পাৰে চাগে না মই সদায় কৈছোঁ যে আমাৰ ব্লক কংগ্রেস জিলা কংগ্রেসৰ অনুমতি লাগিবই আমি কিবা এটা নির্বাচন যদি পার্থিত্য বিচাৰো আমি ব্লক কংগ্রেস জিলা কংগ্রেসৰ পৰা আমি ফিডব্যাক লওঁ আমি পরামর্শ লওঁ একেৰাহে পৰৱৰ্তী সময়তো ব্লক কংগ্রেস জিলা কংগ্রেসৰ পরামর্শ অনুসৰি আমি কাম কৰি যাম যদি আমাৰ দলৰ মানুহখিনি কাবাক স্বাগতম জনাবলৈ বিচাৰে তেতিয়া আমি স্বাগতম জনাম যদি আমাৰ দলৰ মানুহ কাবাক বাদ দিবলৈ বিচাৰে বাধা দিবলৈ বিচাৰে তেতিয়া আমি দলৰ কৰ্মীখিনি পৰামৰ্শ অনুসৰি কামখিনি কৰি যাম অহা 10 ছেপ্টেম্বৰত বিয়াৰ দিন আছিল দীপাংকৰ পঞ্চতাৰকা তাজ হোটেলত ভৱন বুক কৰিছিল প্ৰবঞ্চক দীপাংকৰে
প্রেমিকাক লৈ সঘনে গোয়ালৈ গৈছিল দীপাঙ্করে। গোয়া আর হায়দ্রাবাদত কেবাটাও ফ্লেট আছে প্রবঞ্চকটোর। বিগত তিনি মাহে গ্রাহকক ধন দিয়া নাছিল দীপাঙ্করে। কার্যালয়লৈ ফোন করলেও ভাল সঁহাৰি নোপোৱাৰ অভিযোগ কৰিছিল ভুক্তভোগী গ্রাহকে। প্রবঞ্চক দীপাঙ্কর বর্মনৰ পিতৃ এগৰাকী অবসরপ্রাপ্ত প্রবক্তা, আয়কর বিভাগত কর্মরত দীপাঙ্করৰ মাতৃ। গুৱাহাটী মহানগরীর বহু স্থানত আছে দীপাঙ্করৰ সম্পত্তি। বহুতো প্রভাবশালী ব্যক্তিয়ে ডিবি ষ্টকত ধন বিনিয়োগ কৰিছিল বুলি জানিব পৰা গৈছে, যাৰ ভিতৰত বহুতো অধিবক্তা, ঠিকাদাৰ, ৰাজনৈতিক নেতা, আনকি আৰক্ষী বিষয়াও থকাৰ সম্ভাৱনা। ভুক্তভোগীৰ ধন আত্মসাত কৰা দীপাঙ্কৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিঙৰ কাৰ্যালয়ত মহানগৰ আৰক্ষী অভিযান চলাইছে। ভুক্তভোগী গ্ৰাহকে ভিৰ কৰিছে বৰা ছাৰ্ভিছত থকা কাৰ্যালয়ত। মে মাহৰ পিছত টকা পোৱা নাই বিনিয়োগকাৰীসকলে। এতিয়ালৈকে ৰুজু হোৱা নাই কোনো ধৰণৰ গোচৰ। ছেপ্টেম্বৰত টকা ঘূৰাই দিয়াৰ কথা আছিল ডিবি ষ্টক ব্ৰকিঙে। উল্লেখ্য যে শ্বেয়াৰত বিনিয়োগ কৰি অধিক লাভাংশৰ টোপেৰে ধন লুট কৰিছিল দীপাঙ্কৰ বৰ্মনে। ডিবি ষ্টক ব্ৰকিং নামৰ পৰ্টফলিঅ' মেনেজমেণ্ট ছাৰ্ভিচ কোম্পানীৰ জৰিয়তে দীপাঙ্কৰ বৰ্মনে লুটিছিল 4,000+ অধিক কোটি টকা। কেৱল অসমতে নহয়, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বেহা মেলিছিল দীপাঙ্কৰ বৰ্মনে। কেৱল অসম বা উত্তৰ পূৰ্বাঞ্চলতে নহয়, অষ্ট্ৰেলিয়াতো বিনিয়োগকাৰী আছে ডিবি ষ্টকত। মণিপুৰ, অৰুণাচলৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ উপৰিও মুম্বাই, হায়দৰাবাদ আৰু বেংগালুৰুৰ লোকে ডিবি ষ্টকত বিনিয়োগ কৰিছিল টকা। হায়দৰাবাদৰ জি কিষাণ ৰেড্ডি নামৰ গ্ৰাহকে প্ৰায় 25 কোটি টকা বিনিয়োগ কৰিছিল। ইতিমধ্যে ঘটনাৰ বিষয়ে জানিব পাৰি গুৱাহাটীলৈ ৰাওনা হৈছে ভুক্তভোগী গ্ৰাহকজন। অষ্ট্ৰেলিয়াৰ লোকে বিনিয়োগ কৰিছিল 60 লাখৰো অধিক টকা। আনহাতে অসমতো 21 জন গ্ৰাহকে 80 লাখ টকা পৰ্যন্ত বিনিয়োগ কৰিছিল ডিবি ষ্টকত। গুৱাহাটী বৰা ছাৰ্ভিছত মুখ্য কাৰ্যালয় থকাৰ লগতে ৰঙিয়া, নলবাৰীৰ লগতে বিভিন্ন স্থানত আছে দীপাঙ্কৰৰ কাৰ্যালয়। 23,000+ অধিক বিনিয়োগকাৰী থকাৰ কথা পোহৰলৈ আহিছে। বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত 13 জনীয়া কৰ্মচাৰীয়ে চলাইছিল কাম কাজ। কেইবাটাও স্কীমত গ্ৰাহকে বিনিয়োগ কৰিছিল 1,00,000 টকা। এবছৰত 120%, ছমাহত 54%, 3 মাহত 27% আৰু এমাহত 8% লাভাংশৰ টোপ দি লুণ্ঠন কৰিছিল দীপাঙ্কৰে। ইপিনে প্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনে অসম এৰি পলায়ন কৰা সন্দেহ কৰা হৈছে। অৱশ্যে ঘটনা পোহৰলৈ অহাৰ পিছতে আৰক্ষীৰ তৎপৰতাত দীপাঙ্কৰ বৰ্মনৰ ভিছা বাতিল কৰা হৈছে। ঘটনা পোহৰলৈ অহাৰ পিছতে নিশা দীপাঙ্কৰৰ প্ৰেয়সীক আটক কৰিছে আৰক্ষীয়ে। বৰ্তমান পাণবজাৰ থানাত সোধা পোছা অব্যাহত ৰাখিছে দীপাঙ্কৰৰ প্ৰেয়সীক। ষ্টক ট্ৰেডিং হয় তেওঁৰ। তাৰপৰা আমি শুনিবলৈ পাইছিলোঁ তেওঁ 1,00,000 7,000 দিয়ে। তাৰপৰা আমাৰ চবৰে হোৱাইট মানি, আজিকালিনো কাক পইচা নালাগে, চবকেইটো লাগে। তো আমি তেনেকেই মানে ৰাখিছিলোঁ। ৰাখোঁতে আমি, মইতো এপ্ৰিলৰ পৰা ৰাখিছোঁ, এওঁলোকেতো বহুত, এওঁলোকৰ 5 বছৰ, বহুতৰতো আৰু বহুত বছৰ খোলা হৈছে বিজনেছটো, 2018 খুলিছে। তাৰপৰা তেওঁ কি কৰিলে, তেতিয়াৰ পৰা তেওঁ ৰাখি ৰাখি চবকে, কিছুমানৰ 1.5 কোটি, কিছুমানৰ 1,13,00,000, কিছুমানৰ 1,20,00,000, 69 কৰোৰ সেনেকুৱাও মানুহ আছে। ৰঙিয়াৰ চবতকৈ বেছি, আৰু হায়দৰাবাদৰ অফিচ বন্ধ, এতিয়া বেংগালোৰৰ অফিচ বন্ধ, অসমৰ আটাইতকৈ বেছি পইচা ল'লে। মোৰ কথাটো হৈছে, আমাৰ পৰা যিখিনি পইচা লৈছে, আমাৰ চব কষ্টৰ পইচা হয়। কষ্ট টকা আমি কিয় দিম তাক, মাৰিব দিব নোৱাৰোঁ। মোৰ আৰু মোৰ লগৰ এটা মিলি 80 লাখ কৰা আছে, 80 লাখ। মোৰ 20 আৰু মোৰে মানে হাজবেণ্ড বুলি ক'ব পাৰি, তেখেতৰ 60 লাখ, টোটেল 80 লাখ। আৰু ইয়াতে আপোনাৰ অষ্ট্ৰেলিয়াৰ কাষ্টমাৰজন আছে, অষ্ট্ৰেলিয়াৰ কাষ্টমাৰ আছে, বেলেগ এজন অষ্ট্ৰেলিয়াটো মই মোৰে চিনাকি অষ্ট্ৰেলিয়া এজন, আৰু এজন আপোনাৰ বাহিৰৰ কাষ্টমাৰজন আছে। প্ৰথম কথা, ইয়াতে আপোনাৰ ক্লায়েণ্ট টোটেল 23,000 চামথিং ক্লায়েণ্ট আছে ইয়াতে, অল অভাৰ মানে হেৰিত, আপোনাৰ ইণ্ডিয়াৰ কাশ্মীৰৰ 1,000 হ'ব। আপোনাৰ কাশ্মীৰৰ নিউলি কাশ্মীৰ কৰিছে, সি কাশ্মীৰ কৰিছে, বেংগালোৰ, হায়দৰাবাদ, নলবাৰী, ৰঙিয়া, চবতে আছে তাৰ, মানে গোটেই অল অভাৰ ইণ্ডিয়াত যথেষ্ট ক্লায়েণ্ট। জিঅ'ই মুকলি কৰিলে গ্ৰাউণ্ড ব্ৰেকিং 2-in-1 অফাৰ। এক জিঅ' এয়াৰ ফাইবাৰ আৰু ফাইবাৰ সংযোগৰ সৈতে জিঅ' টিভিৰ সুবিধা উপভোগ কৰিব পাৰিব। মাত্ৰ 50 টকাত এতিয়াই বুকিং কৰক আৰু অফাৰ উপভোগ কৰক, যাৰ ফলত ব্যৱহাৰকাৰীয়ে কোনো অতিৰিক্ত চাৰ্জ নোহোৱাকৈ এটা অতিৰিক্ত টিভি সংযোগো কৰিব পাৰিব। যোগ্য ব্যৱহাৰকাৰীক কেৱল তেওঁলোকৰ স্মাৰ্ট টিভিৰ এপ ষ্ট'ৰৰ পৰা জিঅ' টিভি এপটো ডাউনলোড কৰি পঞ্জীয়নভুক্ত মোবাইল নম্বৰৰ সৈতে লগ ইন কৰি আৰু প্ৰমাণীকৰণৰ বাবে OTP প্ৰৱেশ কৰি এই নিৰবিচ্ছন্ন মনোৰঞ্জন অভিজ্ঞতা উপভোগ কৰিবলৈ আৰম্ভ কৰিব পাৰে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।